হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে কুশলে আছে। আমি কালি গুৱাহাটীলৈ আহিলোঁ শ্বিলঙৰ পৰা, আৰু গুৱাহাটী শ্বিলঙৰ ৰাস্তাটো খুবেই ধুনীয়া, আৰু যোনে গৈছেতো জানেই, আৰু সকলোৱে ধৰক গৈছেই। তথাপি ভাবিলোঁ অলপমান ভিডিঅ' কৰি দেখাওঁ আপোনালোকক। আমি দুপৰীয়া ভাত খাই পেলাই ওলাইছিলোঁ, ধৰক 1:30-2 ওলাইছিলোঁ, তেতিয়া ৰ'দটো কম থাকে। শ্বিলঙতো ৰ'দটো বহুত বেছি চোকা, আৰু আমি তেনেকৈ 2 ওলালোঁ। আৰু এইখিনি ৰিঞ্জা হয় আমি য'ত থাকোঁ, আৰু এইখন এখন ভাল স্কুল, মই দেখাওঁৱেই প্ৰায়, ৰেচিডেঞ্চিয়েল স্কুল, হিলক্ৰেষ্ট স্কুল। আৰু এয়া অলপমান ৰিঞ্জাখন দেখাই দিওঁ আপোনালোকক, এয়া চাওকচোন। জেগাখিনি মোৰ খুবেই ফেভৰেট, ইয়াতে সৰু সৰু ষ্টল আছে, ইয়াতে ধৰক টি শ্বাৰ্ট আৰু তেনেকুৱা কিবাকিবি বস্তু পায়, আৰু ইয়াৰিংছৰ পৰা আদি কৰি গোটেইখিনি এই ষ্টলকেইখনত আছে। আৰু এইখিনি জেগাত তাৰমানে ভাল লাগে, আৰু গোটেইখিনি বস্তুৱেই পায়, ধৰক চিকেন, মাছ, ভেজিটেবল, মিঠাই, পনীৰ, তেনেকুৱা ধৰণৰ বস্তু, গ্ৰচাৰী গোটেইখিনি পাই যায় আৰু ধুনীয়া কৰি। আৰু বেছি দূৰ আমি আমাৰ জেগাখিনিৰ পৰা আহিব নালাগে, অলপমান খোজকাঢ়ি আহিলেই গোটেইখিনি পাই যায়, আৰু সেইবাবে মোৰ জেগাখিনি ভালেই লাগে। কাপোৰৰ তেনেকুৱা ইমান দোকান নাই বাৰু, আছে দুখনমান ভাল, তেনেকুৱাই আৰু। আহি আহি আমি গল্ফলিং পাই গ'লোঁ। গল্ফলিংকত খুব ভাল লাগে, স্পেচিয়েলি সন্ধিয়া সময়ত বহি বৰ ভাল লাগে। আৰু এতিয়া যিহেতু গৰম দিন, দিনটো দীঘল, মানুহ তেনেকৈ ভিৰ হৈছিলে আৰু মানুহ আছিলে দেখিছিলোঁ। আৰু এতিয়া ক'ভিডৰ ছিটুৱেশ্যন যিহেতু অলপমান ভাল হৈছে, সেইবাবে মানুহ বহুত আহিছিলে, আৰু বেছিভাগে অসমৰ গাড়ী শ্বিলঙত এতিয়া দেখা পায়। আৰু আপোনালোকে যদি গুৱাহাটীৰ পৰা শ্বিলঙলৈ আহে, আপোনালোকে ISBTৰ ৰাস্তাটোদি আহিব পাৰে, ওচৰৰ ৰাস্তাটোদি। ইয়াতে তাৰমানে শ্বৰ্টকাট নহয় ৰাস্তাটো, কিন্তু যোনটো শ্বিলঙৰ যোনটো ভিৰ, যোনটো জেম, সেইটো আপোনালোকে এভইড কৰিব পাৰে। তেতিয়া ৰাস্তাটো খুবেই ভাল লাগে, যিহেতু পাইন গছ দি ভৰি আছে দেখিছেনে, আৰু একদম নিৰিবিৰি পৰিৱেশ এটা, সেইবাবে এই ৰাস্তাটো মোৰ খুবেই প্ৰিয়।
জাপানী ভিউ পইণ্ট পাই গ'লোঁ আৰু এইখিনি জেগাত অলপমান ৰখিলোঁ আৰু এইখিনি প্ৰাকৃতিক দৃশ্য সঁচাই চাবলগীয়া আৰু খুবেই ভাল লাগে আৰু এতিয়া যিহেতু শ্বিলঙৰ ৱেডাৰটো গৰমো নহয় ঠাণ্ডাও নহয় খুবেই ভাল লগা বতৰ এটা সেইবাবে অলপমান এনজয় কৰিলোঁ এইখিনি জেগা এতিয়া আমি বৰাপানী লেক পালোঁ বৰাপানী লেক বা উমিয়াম লেকো কয় আৰু এইখিনি জেগাও খুব ভাল লাগে নংপু পালোঁ আৰু এখন কেফেত সোমালোঁ এইখন জেন কেফে বুলি আছিলে সৰু এখন দোকান আৰু ৰেষ্টুৰেণ্ট টাইপ আৰু ইয়াতে আমি কফি খালোঁ আৰু এইখন ভেজিটেৰিয়ান হয় আৰু মেনুখন মই অলপমান আপোনালোকক দেখাই দিছোঁ প্ৰাইচবোৰ একেবাৰে ৰিজনেবল আৰু ভাল লাগিলে দামবোৰো ভাল আৰু খোৱাবোৰো যেন ভাল হ'ব কাৰণ কি বহুত মানুহ দেখিছিলোঁ ইয়াতে আহি বেলেগ খাই থকা আমি বহি থাকোঁতে আৰু সেয়া ৰাজস্থানী ডিছ তেনেকৈ পায় আৰু ইয়াতে আৰু পিয়'ৰলি ভেজিটেৰিয়ান এখন আৰু ওচৰতে তেনেকৈ আচাৰ বিক্ৰী কৰি আছিলে কণী আৰু সিহঁতৰ লোকেল কৰি আছিলে আমি ভোট জলকীয়া আৰু খৰিচাৰ এটা আচাৰ ল'লোঁ আকৌ আমি যাবলৈ ৰেডি হ'লোঁ অলপমান ৰখিলোঁ আৰু অলপমান ব্ৰেক ল'লে ভালো লাগে আৰু যিহেতু ভাত খাই ওলাইছিলোঁ একাপ চাহ খাব বা কফি খাব মন গ'ল সেইখিনি সময়ত আৰু এতিয়া আকৌ আমি গৈ আছোঁ গুৱাহাটী পাই গ'লোঁ আৰু এইয়া মনটো ভাল লাগি যায় গুৱাহাটী পালে আৰু এইখিনিতে মই ভিডিঅ'টো সমাপ্ত কৰিলোঁ আৰু আপোনালোকক শেষত বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ছ' মাছ